চুৰি কৰি সোণৰ গহনা পিন্ধি টিকটক বনোৱা বেদেতিৰ অনামিকা লাহন নামৰ যুৱতীগৰাকীক আটক কৰিলে গহপুৰ ঘাঁহিগাঁও আৰক্ষীয়ে। শুক্ৰবাৰে নিশা 11:30 বজাত বিশেষ সুতৰ পম্প আহে। ধূপাবৰ চেণ্টাৰৰ বৰা উপাধিৰ এজন লোকৰ ঘৰত ভাড়াতীয়া হিচাপে আছিল চুৰি টিকটক ৰাণীগৰাকী। প্ৰায় 4 লাখ টকাৰ সোণৰ গহনা চুৰি কৰি উধাও লৈছিল। অনামিকা লাহন, পপি লাহন, চুমি বৰুৱা বিভিন্ন নাম আছিল যুৱতীগৰাকীৰ। সঘনাই নাম সলায় যুৱতীগৰাকীয়ে। ইতিমধ্যে সোণৰ গহনা চুৰি কৰা পৰিয়ালটিৰ গৰাকী নৱজ্যোতি পায়েঙে টিকটক কৰা যুৱতীগৰাকী বিবাহিত বুলি জানিব দিয়ে। লগতে এটি কন্যা সন্তান থকাৰ কথাও উল্লেখ কৰে। উল্লেখ্য যে সহাৰি নামৰ এটা NGOয়ে 2020 চনৰ ফেব্ৰুৱাৰী মাহত নৱজ্যোতি পায়েঙৰ পৰিয়ালক চঞ্জাইছিল যুৱতীগৰাকীক।